দলে যদি মোক পৌরপতি হিসাবে বিচারে তেতিয়া মোৰ লোৱা নাই। যদি আপুনি দলৰ আপোনাৰ যদি পৌরপতি প্রদান করা হয় তেতিয়াহলে আপুনি যোৰহাট কি কি সমস্যা সমাধান যোৰহাটৰ দৰে কৰ্ণাটকত বহুত সমস্যা আছে, ষ্ট্ৰীট লাইটৰ পৰা আদি কৰি বাকী ৰাস্তা পদূলি জেনেৰেল গোস্বামী বনালে যিবিলাক ৰাস্তা পদূলি আছে সেইবিলাক মই পৌৰসভা আণ্ডাৰত যিবিলাক ফাণ্ড আহে তাৰ মই বনাবলৈ চেষ্টা কৰিম। আপুনি নিৰ্বাচনৰ আগমুহূৰ্তত বহুকেইটা ইছ্যু লৈ ৰাইজৰ কাষলৈ ভোট ভিক্ষা কৰিছিলে, কিন্তু সেইমতে আপোনাক ৰাইজে আপোনাক আশ্বাস আৰু বিশ্বাসৰ লৈ পেলাই জয়যুক্ত কৰিলে, এতিয়া সেই ৰাইজৰ আশাবিলাক কেনেদৰে পূৰণ কৰিব? ৰাইজৰ আশাবিলাক যেনেকৈ আছে, মই যেনে ইলেকশ্যনৰ আগত কৈছিলে টুপ্লাইখন পৰিষ্কাৰকৰণ কৰিম, সেই টুপ্লাইসমূহ পৰিষ্কাৰকৰণ কৰিম, বাকী বিভিন্ন ধৰণৰ ড্ৰেইনবিলাক নৰ্দমাবিলাক যিবিলাক আছে মই গোটেইটো ৱাৰ্ড ঘূৰিলোঁ ধৰি লওক, সেই গোটেই নৰ্দমাবিলাক মই বনাবলৈ নতুনকৈ বনাবলৈ মই চেষ্টা কৰিম। আৰু বিশেষকৈ নৰ্দমাবোৰ যিখিনি শ্লেপখিনি আছে, শ্লেপখিনি বহুতো দেখিলোঁ মই, শ্লেপবিলাক ভঙা, য'ত মানুহ ভৰি পেলাই দুৰ্ঘটনা হ'ব পাৰে, সেইখিনি শ্লেপখিনি মই নগৰ পৌৰবাৰ সদনত উলিয়াম, মাহেকত যিটো সভা হয় তাত উলিয়াম, উলিয়াই পেলাই এইবিলাক সমানে মানে বনাবলৈ মইতো চেষ্টা কৰিম। যিহেতু আমি প্ৰশাসন ব্যক্তিৰ লগত যোৰহাটৰ আমি প্ৰশাসন ব্যক্তিৰ লগত কথা পাতিছিলোঁ, এই সংক্ৰান্তত কেৱল আপোনাৰ নামটোহে উচ্চাৰণ হৈছে যে আপুনি এজন সুদক্ষ আৰু দক্ষ, আপুনি আইনজ্ঞ, আইনজ্ঞ, গতিকে আপোনাক এজন মানে পৌৰপতি হিচাপে যোৰহাটৰ সাংস্কৃতিক বিভাগত দিছে। হয় হয় যে আমাৰ আগতে পৌৰসভাখন আমাৰে দল আছিল, আমাৰ দলৰ থাকিবলৈ ধৰি লওক বিভিন্ন ধৰণৰ ধৰি লওক চেয়াৰমেন ভাইচ নোৱাৰ সাল সলনি হৈছে, আমি যদি ভাবিছোঁ এবাৰ আমাৰ বিভিন্ন ধৰণৰ ধৰি লওক বিৰোধী দলকে আদি কৰি আমাৰ নিজৰো বহুতো দল ভাল মানে কৰ্মক সমাজ সেৱক মানে জয়ী হৈ আহিছে, মই ভাবিছোঁ গোটেইখিনি মোৰ লগতে 19টা ৱাৰ্ডৰ লগত মই সহযোগ কৰি যোৰহাট ৰাজ্যৰ যিমানখিনি সমস্যা আছে, বিভিন্ন ধৰণৰ সমস্যা ধৰি লওক বিভিন্ন ধৰণৰ সাংস্কৃতিক যোৰহাট নগৰ বহুতো সমস্যা আছে, সেই সমস্যাবিলাক মই পৌৰসভাৰ মাহেকীয়া যিখন মিটিং হয় সভা হয় তাত উত্থাপন কৰি সন্মানে সুকলমে কৰিবৰ কাৰণে মই সমাধান। কিন্তু এতিয়াও এই আপোনালোকৰ দলীয় বহুত কেইজনে দাবীদাৰ কৰিছে যে তেখেতসকলক পৌৰপতি লাগে, কি ক'ব? নাই এতিয়া কথা এতিয়া তেওঁ চবৰে এবাৰ দলে এতিয়া হেৰি থাকেই ধৰি লওক আশা আকাংক্ষা থাকে, চবেইটো দাবী কৰিব পাৰে, কিন্তু দলে মই ভাবিছোঁ এজন কৰ্মক, এজন সুদীক্ষ আৰু এজন মানে ভাল চাৰুফৰে চিন্তা চৰ্চা কৰি এজন যাতে এজন মানে নিষ্ঠা কৰ্মস্থীয় ব্যক্তিক দলে মানে পৌৰপতি নিচিনা আসনখনত বহুৱাব, যাতে ভৱিষ্যতে পৌৰখন এখন উন্নত পৰ্যায়ৰ, অসমৰ লগত অসমৰ ভিতৰতে এখন উন্নত পৰ্যায়ৰ পৌৰসভা হ'ব বুলি মই কওঁ। আপুনি কিমান আশাবাদী পৌৰপতি? আপোনাৰ মানুহটো আশা থাকে, ময়ো আশাবাদী, মোক যদি পৌৰপতি আসনত বহুৱাই মই দলক ধন্যবাদ জ্ঞাপন কৰিম। আৰু মই কৈছোঁ যদি মই পৌৰপতি হওঁ মোক লগতে আৰু 18জন ৱাৰ্ড কমিশনাৰক সহযোগ কৰি মই সভাত উত্থাপন কৰি এখন অসমৰ ভিতৰতে এখন সুন্দৰ পৌৰসভা লৈ যোৱাত মই আগুৱাই লৈ যাবলৈ মই চেষ্টা কৰিম। আপুনি দলীয় উদ্ধত কৰ্তৃপক্ষৰ লগত এই সংক্ৰান্তত কিবা যোগাযোগ কৰিছে? নাই নাই মই নাই কৰা, কোনো উদ্ধতৰ লগত মই কোনো জড়িত কৰ্ম কৰা নাই। মই যদি ভাবোঁ যে মোক তেওঁলোকে যদি ভাবে যে দিলীপ দত্ত এজন কৰ্মত হয়, এজন যে এজন আনুজ্ঞ হয়, যে তেওঁৰ নিচিনা এজন ব্যক্তি বহুৱালে যে আমাৰ পৌৰসভাখন ভাল হ'ব, গতিকে তেওঁলোকে চিন্তা চৰ্চা কৰি তেওঁলোকে চেষ্টা কৰক তেওঁলোকে বহুৱাবৰ কাৰণে। শেষবাৰৰ কাৰণে উদ্ধত কৰ্তৃপক্ষলৈ আপুনি কি আহ্বান জনাব? না মই উদ্ধত কাৰণে ক'ম যে আহ্বান জনাম কেলৈ যে মোক বুলিয়ে নহয় এজন মুখ্য যদি যোগ্য হয়, তেওঁলোক যদি মুখ্য যদি যোগ্য হয় তেওঁলোক যদি পৌৰপতি আপোনাৰ বহে মোৰ কোনো আপত্তি নাথাকে। মই কিন্তু এটাই কওঁ যে পৌৰসভাৰ এটা মই আগতেও 5 বছৰ আছোঁ 1997-2002 আমি তেতিয়া পইচা পাতি নহ'লেও সুকলমে চলাই গৈছিলোঁ। মই যাতে কওঁ পৌৰপতি আসনখনত যাতে এজন যোগ্য এজন ব্যক্তিক যাতে বহুৱাই যিজনে ধৰি লওক পৌৰসভাখন এখন সুস্থ সবল যাতে 5 বছৰকৈ চলাই লোৱাত হেৰি সহায় হয়। ধন্যবাদ, থেংক ইউ। আগতেও তেওঁ ডিপ্ৰাইভ হৈছে নেকি? মানে দিলীপ দত্তৰ লগত আপোনালোকৰ আস্থা আৰু বিশ্বাস আছে? গতিকে যোৰহাটখন সাংস্কৃতিক নগৰ বুলি কোৱা যায়, এই সাংস্কৃতিক নগৰখনত যে এই দিলীপ দত্তক যিহেতু পৌৰপতি দিলে আপোনালোকে ভাবে নেকি যে যিখিনি জ্বলন্ত সমস্যাবিলাক আছে সেই সমস্যাবিলাক সমাধান হ'ব? এজন যোগ্য ব্যক্তি নেকি? খুব যোগ্য, গতিকে আপোনালোকে দিলীপ দত্তক আপুনি যোৰহাট বাৰ লাইব্ৰেৰীৰ অধিবক্তা।
যেহেতু বর্তমান যোরহাটের পৌরপতির কারণে কল্পনা কল্পনা চলি আছে আর এই আপনার একজন অধিবক্তা হিসাবে যোরহাটের পৌরপতি কেনে এজন ব্যক্তিক বিচার আমি এজন যোগ্য ব্যক্তিক বিচার যিজনের যে যোগেদি কাম হয় রাইজর কাম হয় সকলখিনি যাতে সকল সমস্যা সমাধান হয় যোরহাট নগর আপনি অধিবক্তা হিসাবে দিলীপ দত্তর নামটা আমি কব পড়ো কারণ এজন আইনজ্ঞ আর আগে ওয়ার্ড কমিশনার আসে তারপর ইমান দিন পলিটিক্সর রাজনীতির জড়িত হয়ে আছে আর এখন বর্তমান জ্যেষ্ঠ হলে মানে যোরহাট দুর্নীতিমুক্ত হব বলে ভাবে নাকি আপনি যোরহাট বহুতো জ্বলন্ত সমস্যা আছে এই সমস্যা হকে যদি দিলীপ দত্ত পৌরপতি হয় সেটা সমাধান করব বুলি আপনার পারিব নিশ্চয় পারিব যথেষ্ট অভিজ্ঞতাও আছে সকল ফলের আর আমার বারো অধিবক্তা বার এসোসিয়েশনও যোগাত বার এসোসিয়েশনও একজন মানে সক্রিয় সদস্য হয় গতি নিশ্চয় পারি বলে আমি আপনি অধিবক্তা হিসাবে দিলীপ দত্ত হওয়ার বিচার সরকার বিজেপি সরকার কিবা আহ্বান জানাব নি এই বিষয়টি লৈ সরকার হয় এটা আহ্বান জানাম কারণ ইমান দিন রাজনীতি জড়িত হয়ে আছে আর এজন আইনজ্ঞ হিসাবে আর এজন অভিজ্ঞ মানুষ হিসাবে আর দুর্নীতিপরায়ণ মানুষ নয় কোনো ফলের আর গতি মানে কবিতা প্রেমিকসকলৰ বাবে এটা নতুন খবৰ আপোনালোকৰ মন সজীৱ আৰু সতেজ কৰি তুলিবলৈ একৈশটা কবিতাৰে সজাই পৰাই কবি সুমি ৰহমানে প্ৰকাশ কৰিছে এখনি কবিতা পুথি বিহগী মন বিহগীবন কবিতা পুথিখন আপোনাৰ হাতত পাবলৈ যোগাযোগ কৰক এই নাম্বাৰত 8638095821 আৰু 9678929691 অথবা এই ঠিকনাত যোগাযোগ কৰক